Hey guys, swagatam janaisu itake samar onno ek notun fresh video to lei aru ajir video to ami alochona korim je Gauhati university er je UG aru PG er first start aru fifth semester er exam mane ji hobo loga ase he exam homo online open textbook examination hobo mane online exam hobo ne offline exam dibo lagibo aru ji mane PG er first aru third semester er exam ase hetu ketiar pora start hobo to aru ketiar bitorot hek hoi jabo apnalogor third aru first semester er examination PG er kotha koisu aru কেতিয়া আপোনালোকৰ প্ৰেক্টিকেল এক্সাম হ'ব হ'ব এই গুটেখিনি বস্তু এই ভিডিওটোত আলোচনা কৰিম আৰু লগতে আমি ডিসকাস কৰিম যে যিখিনি মানে ষ্টুডেন্টে বিএডৰ এন্ট্ৰেন্স এক্সাম দিব গৈ আছে 21 নৱেম্বৰত হিয়তে কি ডকুমেন্ট লগত লৈ যাব লাগিব তেতিয়াহে আপোনালোকে এক্সামত বহিব পাৰিব এই গুটেখিনি বস্তু এই ভিডিওটোত আলোচনা কৰিম ভিডিওটো প্ৰথমৰ পৰা একদম হেকলৈ যাব এণ্ড ইয়েস এতিয়ালৈ যদি ইডেক আছাম ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিয়ক আৰু বলক চাওক গোটেই ইনফৰমেশ্যনখিনি তো গাইজ প্ৰথমতে আমি ডিছকাছ কৰোঁ গুৱাহাটী ইউনিভাৰ্চিটিয়ে দিয়া যিখিনি বি এড ষ্টুডেণ্টৰ কাৰণে এটা ন'টিছ দিছিলে সেই ন'টিছটোৰ ওপৰত যে মানে ইয়াতে ধুনীয়াকৈ লিখা আছে মানে এটা এডমিট কাৰ্ড আগতে দিছিলে তাৰপিছত আকৌ এডমিট কাৰ্ড ৰিলিজ কৰিছে তো সেই নতুন যিটো নেকি এডমিট কাৰ্ড আপোনালোকে জি ইউ পৰ্টেলত লগইন কৰি কিনে আপোনালোকে আপোনালোকৰ যি এই নতুন এডমিট কাৰ্ডটো ৰিভাইজড এডমিট কাৰ্ড সেইটো ডাউনলোড কৰি ল'ব পাৰিব ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম তাতে ক্লিক কৰি ডাইৰেক্টলি সেই ৱেবছাইটটোলৈ যাব পাৰিব আৰু যি নতুন এডমিট কাৰ্ডটো আছে যিখিনি ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেঞ্চ টেষ্ট এক্সাম দিব গৈ আছে তো সিহঁতে নতুন এডমিট কাৰ্ডটো ডাউনলোড কৰি লওক আৰু নতুন এডমিট কাৰ্ডটোৰ ওপৰত আপোনালোকৰ ৰিভাইজড এডমিট কাৰ্ড বুলি লিখা থাকিব এনেকৈ লিখা থাকিব ইয়াত যেনেকৈ আছে ৰিভাইজড এডমিট কাৰ্ড এইটো লিখা থাকিব আৰু এইটো লিখা থাকিলেহে থকা এইটো লিখা থকা মানে যিটো এডমিট কাৰ্ড আপোনালোকে লৈ যাব সেইটো লৈ গ'লেহে আপোনালোকে মানে এণ্ট্ৰেঞ্চ এক্সামটোত বহিব পাৰিব নহ'লে আপোনালোকে আগৰ এডমিট কাৰ্ডখন লৈ গ'লে বহিব নোৱাৰে ঠিক আছে তাৰপিছত এতিয়া আমি আলোচনা কৰিম যি মানে যি পি জি থাৰ্ড ছেমেষ্টাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ যি পি জি ফাৰ্ষ্ট আৰু থাৰ্ড ছেমেষ্টাৰ ষ্টুডেণ্টছ আছে সিহঁতৰ এক্সাম কেতিয়াৰ পৰা হ'ব ইয়াতে ধুনীয়াকৈ দিয়া আছে যি পি জি থাৰ্ড ফাৰ্ষ্ট আৰু থাৰ্ড ছেমেষ্টাৰৰ ষ্টুডেণ্ট এক্সাম আছে সেইটো আপোনালোকৰ 29th January 2020 মানে 2022 চনৰ 29 January পৰা ষ্টাৰ্ট হ'ব বা 14 February আগতে চাগে শেষ হৈ যাব ঠিক আছে মানে ধৰি লওক 29 আৰু 14 ফেব্ৰুৱাৰীৰ মাজত আপোনালোকৰ এই যি ফাৰ্ষ্ট আৰু থাৰ্ড ছেমেষ্টাৰৰ এক্সাম আছে সেইটো হ'ব আৰু আপোনালোকৰ কি বুলি কয় ৰিজাল্ট এক্সাম ফৰ দি অপেন আৰু যিখিনি মানে অপেন পেপাৰ আছে সেই অপেন পেপাৰসমূহ 14 February মানে এক্সামটো হ'ব ষ্টাৰ্ট হ'ব তাৰপিছত আপোনালোকৰ যি প্ৰেক্টিকেল এক্সাম আছে সেই প্ৰেক্টিকেল এক্সামটো 25 January আগতে শেষ কৰিব সিহঁতে আৰু এইটো আছে হোষ্টেলৰ কাৰণে সেইটো বেছি এটা ইম্পৰ্টেণ্ট নহয় ঠিক আছে তো আপোনালোকৰ এটা মষ্ট ইম্পৰ্টেণ্ট এটা মানে বহুতে মানে মোক সুধিছিলে যে এইবাৰ এক্সামবিলাক যি এক্সামবিলাক হ'ব গৈ আছে ফাৰ্ষ্ট থাৰ্ড বা ইউ জিৰ ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ্থ এক্সাম ফিফ্থ ছেমেষ্টাৰৰ যি এক্সাম আছে সেইবিলাক অনলাইন এক্সাম হ'ব নেকি মানে অপেন টেক্সট বুক যি অনলাইন এক্সাম হৈ গ'ল ক'ভিডৰ টাইমত তো তেনেকৈ এক্সাম হ'ব পাৰে নেকি তো সেইটোৰ ওপৰত মই অলপ ৰিচাৰ্চ কৰোঁতে পালোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে এটা ন'টিছ দিছে মানে নতুনকৈ ন'টিছ এটা দিছে পৰহি সেই ন'টিছটোত মানে যিখিনি মানে 5 years বি এ এল এল বি বি এ এল এল বি এইচ তাৰপিছত বি এ এল এল বি বিকম এল এল বি মানে এইখিনি যি মানে এল এল বিৰ কোৰ্চকেইটাৰ যি এক্সামিনেশ্যন আছে মানে 10th semester তো সিহঁতৰ এক্সামবিলাক অনলাইন অপেন টেক্সট বুক এক্সামিনেশ্যন হ'ব বুলি সিহঁতে ন'টিছ দিছে আৰু তাৰ এক্সাম ৰুটিনবিলাকো দি দিছে যে কেতিয়াৰ পৰা কিমান তাৰিখৰ পৰা মানে এক্সামটো হ'ব বুলি তো ইয়াতে দি দিছে আৰু ওপৰত ডাঙৰকৈ সিহঁতে লিখি দিছে যে অনলাইন অপেন টেক্সট বুক এক্সামিনেশ্যন মানে সিহঁতৰ যি এক্সাম আছে হ'ব এল এল বি কোৰ্চকেইটাৰ সিহঁতৰ অনলাইন অপেন টেক্সট বুক এক্সামিনেশ্যন হ'ব তো এতিয়া যদি আপুনি মোক পাৰ্চনেলি সোধে যে মানে পি জি ইউ জিৰ ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ্থ ছেমেষ্টাৰৰ এক্সামসমূহো অনলাইন হ'ব পাৰে নেকি তো মোৰ ফালৰ পৰা যদি ক'ভিড ছিটুৱেশ্যন এতিয়া যি হিচাপত আছে ঠিক এনেকৈ যদি থাকে তেনেহ'লে আপোনালোকৰ যি এক্সাম আছে সেই এক্সামসমূহ অফলাইন মোডত হ'ব আৰু যদি ক'ভিডৰ মানে পৰিস্থিতিটো ছিটুৱেশ্যনটো মানে অলপ বেয়া হৈ যায় ক'ভিড কেছবিলাক যদি বাঢ়ে তেতিয়াহে মানে আপোনালোকৰ যি এক্সাম আছে সেইবিলাক অনলাইন হ'ব তো সেইটো হোৱা চান্স বহুত কম তো আপোনালোকে আপোনালোকক নিজকে মানে প্ৰিপেয়াৰ কৰক যাতে অফলাইন এক্সাম দিব পাৰে কাৰণ বেছি চান্স মানে অফলাইন এক্সাম পাতাৰ তো আপোনালোকে অনলাইন এক্সামৰ কাৰণে মানে ভাবি থাকিলে এতিয়া লছ হ'ব তো আপোনালোকে অফলাইন এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰক প্ৰিপেয়াৰ হওক আৰু অফলাইন এক্সাম দিয়াৰ কাৰণে মানে ৰেডি থাকক যদি অনলাইন এক্সাম হয় ভাল কথা আৰু যদি নহয় যাতে অফলাইন এক্সাম দিওঁতে কোনো ধৰণৰ সমস্যা নহয়
এইখিনি আছিল আজিৰ ভিডিঅ'টো। যদি ভাল পালে লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যিমান পাৰে। আৰু আপোনালোকৰ কিবা ক'ব লগা থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ, জয় অসম।